हेलो दोस्तों ये আছে গোটা নিমকি বনাই আছোঁ আৰু এদিন এৰি এদিন মই ৰেচিপি ভিডিঅ' এড কৰিম আৰু এদিনৰ ৰেচিপি ভিডিঅ' দিলে নেক্সট দিনাখন মই মিঠাই বনোৱা ভিডিঅ' দিম তো মোৰ যদি ভিডিঅ' চাবলৈ আপোনালোকে ইচ্ছা আছে তেনেহ'লে আপোনালোকে সদায় সন্ধিয়া 5:30 বজাত মই ভিডিঅ' আপলোড কৰিম আৰু প্লিজ অকণমান মৰম আৰু আশীৰ্বাদ জনাব যাতে মই আগবাঢ়ি যাব পাৰোঁ। এইফালে বনাই আছোঁ মই গোটা নিমকি আৰু এইফালে বনাই আছোঁ কাটা নিমকি। কি মিঠাই বনাম মই আপোনালোকৰ মাজলৈ দি দিম আৰু সদায় মনত ৰাখিব 5:30 বজাত মই ভিডিঅ' আপলোড কৰিম। আপোনালোকে অকণমান মৰম আৰু আশীৰ্বাদ দিব আৰু নজনা ৰেচিপিবিলাক আপোনালোকে শিকিব পাৰিব। আৰু এইফালে চাওক কচৰি আৰু চিংৰা বনাবলৈ পূৰা গৰম গৰম বনাই দিছোঁ। তো আজি ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ আৰু কাইলৈ মই 5:30 বজাত নতুন এটা ৰেচিপি ভিডিঅ' দিম 5:30 বজাত। আপোনালোকে ধুনীয়াকৈ চাব বুলি মই আশা কৰিলোঁ।